মই বৰ্তমান উপস্থিত আছো অসম গ্ৰন্থমেলা 2023 চবিশত আৰু মোৰ সতীৰ্থ দেখুৱাই আছে গ্ৰন্থমেলাৰ পৰিৱেশ। আমি গ্ৰন্থমেলাৰ ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম আৰু যিহেতু আজি অসম গ্ৰন্থমেলাৰ নৱমটো দিনত এনেদৰে দেখা পোৱা গৈছে হাজাৰ হাজাৰ যিসকল গ্ৰন্থপ্ৰেমী আহিছে, গ্ৰন্থপ্ৰেমী এনেদৰে গ্ৰন্থসমূহ নিজৰ যি ভাল লগা গ্ৰন্থসমূহ আছে গ্ৰন্থসমূহ তেওঁলোকে ক্ৰয় কৰিবলৈ এনেদৰে ওলাই অহা দেখা পোৱা গৈছে। আৰু এটা কথা ক'ব লাগিব, প্ৰতিদিনে প্ৰায় 20,000তকৈ অধিক গ্ৰন্থপ্ৰেমীসকল ওলাই অহা দেখা পোৱা গৈছে তেওঁলোকৰ নিজৰ মন পচন্দৰ কিতাপসমূহ ক্ৰয় কৰিবলৈ। আৰু এটা কথা ক'ব লাগিব, বৰ্তমানলৈকে প্ৰায় 2.5 কোটি টকাৰো অধিক কিতাপ বিক্ৰী কৰিছে বুলি তেওঁলোকে মন্তব্য কৰিছে। আমাৰ সৈতে দাদা উপস্থিত আছে, দাদা আপোনাক স্বাগতম জনাইছোঁ নিউজ18 অসম নৰ্থ ইষ্টৰ গ্ৰন্থ আজি গ্ৰন্থমেলাৰ নৱমটো দিন আৰু নৱমটো দিনত আপুনিও এনেদৰে আহিছে। আপোনাৰ কোনখন কিতাপ বৰ্তমান ইয়াত উপলব্ধ হ'ব আৰু কি ক'ব বিচাৰিব গ্ৰন্থমেলাৰ দিন? খুবেই আমাৰ ভাল লাগি আছে লেখক পাঠক সকলোৰে, কাৰণ আমি খুব আগ্ৰহেৰে এই গ্ৰন্থমেলা অসম গ্ৰন্থমেলালৈ ৰৈ থাকোঁ আৰু এইবাৰ মানুহৰ যিটো সমাগম বিশেষকৈ ইয়ং জেনেৰেশ্যনৰ তৰুণ প্ৰজন্মৰ খুবেই ভাল লগা, কিতাপৰ মাজত তেওঁলোকে সময় কটাইছে, কিতাপ সংগ্ৰহ কৰিছে, খুব ভাল লাগি আছে। ঠিক আছে, ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি ভিতৰলৈ সোমাই যাবলৈ যত্ন কৰিম যিহেতু গ্ৰন্থমেলাৰ নৱমটো দিনটোত এনেদৰে সকলো ওলাই আহিছে তেওঁলোকৰ মন পচন্দৰ কিতাপসমূহ ক্ৰয় কৰিবলৈ। কোনখন কিতাপে অধিক জনপ্ৰিয়তা লাভ কৰিছে বা কোনখন কিতাপ সৰ্বাধিক বিক্ৰী হৈছে আমি পাঠকসকলৰ পৰা জানিবলৈ যত্ন কৰিম, যিসকলে বিক্ৰেতাসকলৰ পৰা জানিবলৈ যত্ন কৰিম। আমি পাঠকসকলৰ পৰা পোনপ্ৰথমে আমি পাঠকসকলৰ মনোভাৱ জানিবলৈ যত্ন কৰিম, যিহেতু মই পুনৰবাৰ কৈছোঁ যে কণ কণ শিশুৰ পৰা বয়োজ্যেষ্ঠ সকলোৱে এনেদৰে ওলাই অহা দেখা পোৱা গৈছে আৰু তেওঁলোকে নিজৰ মন পচন্দৰ কিতাপখন তেওঁলোকে কিনিছে। আৰু এটা কথা ক'ব লাগিব, যিহেতু এই অসম গ্ৰন্থমেলা তৃতীয়বাৰৰ বাবে গুৱাহাটী মহানগৰীৰ চানমাৰী ফিল্ডত অনুষ্ঠিত হৈছে আৰু এই তৃতীয় বৰ্ষটো দেখা পোৱা গৈছে সেই গ্ৰন্থপ্ৰেমীসকলৰ ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। বাইদেউ আপোনাৰ ওচৰলৈ আহিছোঁ, প্ৰথমে শুভেচ্ছা জ্ঞাপন কৰিছোঁ আৰু কি ক'ব বিচাৰিব, কোনখন কিতাপ ক্ৰয় কৰিছে এবাৰ? সকলোবিলাক যিসকল জ্যেষ্ঠ লেখক লেখিকাসকল আছিলে সকলোবিলাক কিতাপেই বৰ্তমানে বিক্ৰী হৈছে বুলি তেওঁলোকে মন্তব্য কৰিছে। আৰু এটা কথা ক'ব লাগে যে নৱপ্ৰজন্মৰ যুৱকসকলে বা যুৱক যুৱতীসকলে যি লেখাৰুসকলে কিতাপসমূহ লিখিছে সকলোবিলাক কিতাপেই কিন্তু এক সৰ্বাধিক বিক্ৰী হৈছে বুলি ইতিমধ্যে তেওঁলোকে মন্তব্য কৰিছে। আমি প্ৰথমেই যিসকল লোকে কিতাপ ক্ৰয় কৰিছে বা যিসকলে গ্ৰন্থপ্ৰেমী আছে আমি গ্ৰন্থপ্ৰেমীসকলৰ পৰা জানিবলৈ যত্ন কৰিম, বাইদেউ কোনখন কিতাপ ক্ৰয় কৰিছে এবাৰ আৰু কোনখন কিতাপ বিচাৰি আছে বৰ্তমান? মইতো মা কিতাপ বিচাৰি আছো এতিয়া। আৰু কোনখন কিতাপ কিনাৰ আপোনাৰ আশা আছে? মই অলৰেডি কিনিলোঁ দুখনমান। কি কিতাপ কিনিছে বা? চাই দিছোঁ কাঞ্চন, কাঞ্চন মৌন অধ মুখৰ হৃদয় আৰু কথাৰ মূৰৰ কথা। আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ। আমি যিসকল বিক্ৰেতা আছে বিক্ৰেতাসকলৰ সৈতে ওচৰলৈ যাবলৈ যত্ন কৰিম, তেওঁলোকৰ পৰা জানিবলৈ যত্ন কৰিম, যিহেতু এইবাৰ গ্ৰন্থমেলাত যথেষ্ট গ্ৰন্থপ্ৰেমী আগমন ঘটিছে। দাদা কোনখন কিতাপ সৰ্বাধিক বিক্ৰী হৈছে এইবাৰ বা কোনখন কিতাপ বিচাৰি যিসকল গ্ৰন্থপ্ৰেমী আছে ওলাই অহা দেখা পোৱা গৈছে? নাই, কোনো বিশেষ কিতাপ বিচাৰি অহা নাই, প্ৰায়খিনি কিতাপৰে হেৰি হৈছে, বিক্ৰী ভাল, নতুন কিতাপবিলাকৰ বিক্ৰী ভাল, হিষ্ট্ৰী আৰু এনেকুৱা কিতাপবিলাকৰ বিক্ৰী ভাল। যুৱ প্ৰজন্মৰ কিতাপসমূহে কেনেকুৱা জনপ্ৰিয়? আপুনি দেখিছে ষ্টলৰ ভিতৰত যুৱ প্ৰজন্মৰ যথেষ্ট মানুহ আছে, আপুনি তেওঁলোকৰ পৰা সুধিলেহে বেছি ভালকৈ গম পাব কেনেকুৱা কিতাপ। যুৱ প্ৰজন্মৰ কোনখন কিতাপ বিশেষকৈ বিক্ৰী হৈছে এবাৰ? কোনো আপোনাক ক'লোৱে মই, এখন কিতাপ বা দুখন কিতাপ বিক্ৰী হোৱা নাই, প্ৰায়খিনি কিতাপ বিক্ৰী হৈছে। হয়, ঠিক আছে, আমি ধন্যবাদ জ্ঞাপন কৰিছোঁ আৰু আমি যিসকল গ্ৰন্থপ্ৰেমী আছে তেওঁলোকৰ পৰাও জানিবলৈ যত্ন কৰিম। দাদা আপুনি কোনখন কিতাপ ক্ৰয় কৰিছে বা কোনখন কিতাপ আপুনি বিচাৰি আহিছে এবাৰ? তেনেকৈ আপোনাৰ স্পেচিফিকেলি বিচাৰি অহা নাই, কিন্তু আটাইতকৈ ডাঙৰ কথাটো এইটোৱেই যে মানে মানুহে যে কিতাপ পঢ়িব আৰু কিনিবৰ কাৰণে যে ওলাই আহিছে এইটো সকলোতকৈ গুৰুত্বপূৰ্ণ কথা। আৰু খুব সুন্দৰকৈ মানে মই যিটো দেখিছোঁ আজি সন্ধিয়াৰ পৰা যে মানুহে ইমান ব্যস্ততাৰ মাজতো ছ'চিয়েল মিডিয়া ইউজ কৰে বা বিভিন্ন ধৰণৰ কাম কাজৰ মাজতো যে ইমান শ মানুহ যে আজি কিতাপ কিনিব ওলাইছে সেইটো খুব ডাঙৰ কথা। আৰু নৱপ্ৰজন্মই এনেকুৱা এখন দুখন কিতাপ নহয় বিভিন্ন ধৰণৰ কিতাপ কিনিছে, বিশেষকৈ মই দেখিছোঁ যে এইবছৰ যি মানে যিবোৰ কিতাপ ওলাইছে সেই কিতাপবোৰ ইমান ধুনীয়াকৈ কিনিছে মানে মানুহে পঢ়িব লৈছে, ময়ো দেখি ভাল পাইছোঁ। মই এতিয়া মৃণাল কলিতা তেখেতৰ বকুল ফুলৰ দৰে এই কিতাপখন মই দেখিছোঁ মানে যে বহুত মানুহে কিনিছে, ময়ো কিনিবৰ কাৰণে আগ্ৰহী হৈছোঁ। আৰু ইয়াৰ লগতে যে মানুহে লিখা মেলা যিটো কৰিছে নৱপ্ৰজন্মই যিদৰে লিখিছে মানে আৰু আমিও কিনিছোঁ, আমিও পঢ়িছোঁ, আমি শিকিব পাৰিছোঁ মানে সেইটো আটাইতকৈ ডাঙৰ কথা। আৰু দোকানত যিদৰে মানে মই কেতিয়াও আগতে এনেকুৱা দেখা নাই, সাধাৰণতে মানুহে যেতিয়া ডাঙৰ মেলা হয় তাত ভিৰ ভাৰ কৰে, কিন্তু এইবাৰ একেবাৰে মানুহে ইমান ধুনীয়াকৈ কিতাপ কিনিবৰ কাৰণে ওলাই আহিছে যে প্ৰত্যেকখন কিতাপ মানুহে চুই চাইছে, বহুতৰ কাৰোবাৰ হাতত ধৰক তেনেকুৱা অৰ্থ নাই তথাপিও মানুহে কিনিব চেষ্টা কৰিছে। আৰু এইটো আমাৰ কাৰণে নৱপ্ৰজন্মৰ কাৰণে অসমৰ ৰাইজৰ কাৰণে এটা শুভ লক্ষণ যে মানুহে খুব সুন্দৰকৈ কিতাপ পঢ়িব লৈছে।